হয় এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাই উত্তৰ গুৱাহাটীস্থিত যি সন্তোষ কুমাৰ এ এছ আই সন্তোষ কুমাৰ চৌধুৰীৰ ঘৰত আহ অভিযান চলাইছে আৰু এটা বেলেগ যি উত্তৰ গুৱাহাটীস্থিত ৰজাদ যিটো বাসগৃহ সন্তোষ কুমাৰ চৌধুৰী সেই বাসগৃহটোত অভিযান চলাবলৈ লৈছে আৰু বৰ্তমানেও গৃহটোৰ ভিতৰত আহ যি দুৰ্নীতি নিবাৰক শাখাৰ বিষয়াসকল আহ ইতিমধ্যে ভিতৰত তদন্ত তদন্ত চলাই আছে আৰু এইগৰাকী দুৰ্নীতিপৰায়ণ আৰক্ষী এ এছ আই সন্তোষ কুমাৰ চৌধুৰী উত্তৰ সম্পত্তি আছে আৰু এইহেজাৰ বাইশ বৰ্ষৰ পৰা পলাত হৈ আছে আৰু আৰক্ষীয়ে ইতিমধ্যে তেওঁৰ ওপৰত অভিযান চলাইছে তেওঁৰ খণ্ডৰ ওপৰত অভিযান চলি আছে কিন্তু এতিয়ালৈকে তেওঁক অনুসন্ধান উলিয়াব পৰা নাই আহ প্ৰাক্তন এগৰাকী ডি জি পি ঘনিষ্ঠ আছিল বুলি জানিব পৰা গৈছে এ এছ আই সন্তোষ কুমাৰ চৌধুৰী আৰু ফাৰ্ষ্ট এ পি বিভিন্ন টি এফত কৰ্মৰত আছিল বুলি জানিব পৰা গৈছে সন্তোষ কুমাৰ চৌধুৰী আৰু সন্তোষ কুমাৰ চৌধুৰীৰ আহ সন্দৰ্ভত ইতিমধ্যে গুৱাহাটীত কেইবাটাও অভিযান চলিছিল আহ আৰু উত্তৰ গুৱাহাটীতো তেওঁৰ নামে বেনামে সম্পত্তি থকাৰ তথ্য লাভ কৰা হৈছিল আৰু পোনে পোনে ইয়াত দেখুৱাই আছোঁ এটা আখণ্ড দালান আৰু এই দালানটো তেওঁ নিজে সজাই আৰু তেওঁৰ এই সম্পৰ্কত আৰু কি কি তথ্য পাতি আছে এই মুহূৰ্তত জানিব পৰা হোৱা নাই যিহেতু মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই এই ঘৰটোৰ ভিতৰত এতিয়াও অভিযান চলাই আছে আৰু নিশ্চয়কৈ এই অভিযানৰ জৰিয়তে বহু বিস্ফোৰক তথ্য উদঘাটন হ'ব কিন্তু এই মুহূৰ্তত কি পৰ্যায়ত আছে কি আছে সেই সন্দৰ্ভত জানিব পৰা নাই যদিও এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ যে এ এছ আই সন্তোষ কুমাৰ চৌধুৰীৰ বেনাম নামে বেনামে থকা সম্পত্তিৰ ইয়ো এটা এটা কোন আৰু এই দৃষ্টিভংগীয়ে চালে যে এইটো এটা প্ৰকাণ্ড দালান আৰু এই দালানটোৰ উপৰিও গুৱাহাটীৰ কেইবা ঠাইতো সন্তোষ কুমাৰ চৌধুৰীৰ সম্পত্তিৰ নামে বেনামে সম্পত্তি আছে আৰু মই পোনে পোনে দেখুৱাই আছোঁ এয়া উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰৰ পৰা আৰু ৰজাদুৱাৰ ৰজাদুৱাৰৰ এই বাসগৃহটো তেওঁৰ এই সম্পত্তিৰ তালিকাত পৰে আৰু ইতিমধ্যে নিবাৰক শাখাই গুৱাহাটী কেইবা ঠাইতো অভিযান চলাৰ উপৰিও আহ বৰ্তমান উত্তৰ গুৱাহাটীস্থিত যি ৰজাদুৱাৰ এইটো বাসগৃহটো অভিযান চলাইছে আৰু দুৰ্নীতি নিবাৰক শাখাৰ আহ যি তদন্তকাৰী দলে এতিয়া অভিযান চলাই আছে আৰু আহ তেওঁৰ বিৰুদ্ধে অভিযান চলাই আছে এই মুহূৰ্তত জানিব পৰা হোৱা নাই কি কি তথ্য পাতি পোৱা হৈছে আৰু সবিশেষ কিছু সময়ৰ পিছতে জানিব পৰা হ'ব আৰু এনেদৰে মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰৰ আশা সক্ৰিয় হৈ আছে দুৰ্নীতিৰ বিৰুদ্ধে আৰু নিশ্চয়কৈ এইগৰাকী এ এছ আই ক'ত লুকাই আছে সেই কথা সোনকালে ওলাই পৰিব আৰু তেওঁৰ যি বেনামী সম্পত্তি সেই সম্পত্তিৰো নিশ্চয়কৈ হিচাপ ৰাইজৰ ওচৰত স্পষ্ট হৈ পৰিব